Okay, good morning everyone and welcome back to the channel. So good morning কোৱা কাৰণটো হৈছে এতিয়া ৰাতিপুৱা 6:30 AM হৈছে তো ইমান ৰাতি ভালকৈ হোৱা হ'ল চ' ভাবিলোঁ সোনকালে উঠি কিনে ভিডিঅ' এটা শ্বেডিউল কৰিলোঁ তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যোনে আজি মোৰ ৰিচেণ্ট ভিডিঅ'কেইটা যোনে চাইছে তো সৰি ওপৰত হ'ব ন ৰিচেণ্ট ভিডিঅ'কেইটা যোনে চাইছে তো থেংক ইউ ফৰ ছাপৰ্টিং দিছ মাচ তো এনেকৈ ভিডিঅ' দি থাকিম আৰু আছে আৰু ষ্টাণ্টৰ ভিডিঅ' দিবলগীয়া আছে বহুত তো সেইখিনি কৰিম চ' কিপ ছাপৰ্টিং লাইক ডেট তো আজি ভিডিঅ'টো কণ্টিনিউ কৰোঁ তো আজি ভিডিঅ'টো হ'ব কানাৰ্ডছৰ ওপৰত তো যোনটো লেতেৰাই হৈ গ'ল এইটো অৰ্ডাৰ দিছিলোঁ চাগে অলম'ষ্ট চাগে মোৰ হ'ল কিমান 1-1.5 মাহমানটো হৈ গ'ল লগোৱাই নাছিলোঁ তো এইকেইটা হয় কি প্ৰজেক্ট মটাৰ আচ্ছা প্ৰজেক্ট মটাৰৰ বস্তু হয় তো এইটো নালাগে এইকেইটা প্ৰজেক্ট মটাৰ্ছ লিখা আছে তো এইটো হ'ব ৰাইট ছাইড চাগে চৰি এইটো লেফ্ট ছাইড হ'ব অ'কে চ' এইকেইটা ইনষ্টল আৰু এক্সট্ৰাকৈ মই এইকেইটা গাড়ী বাম্পাৰ লগা হয় তো অলপ চলপ কাইণ্ড অফ এৰ'ডাইনামিক দিবলৈ কাৰণে লগাই দিছোঁ কাৰণ এইটো মই একচুৱেলি মই ভাবিছোঁ এইটো যদি এয়াৰ কাট কৰেই কিন্তু উইলি মাৰোঁতে চাগে মোৰ মতে এইটো ওলাই হলকে থাকিব ক'ৰবাত কাৰণ এইটো বহুত চাইড টেপহে আছে তো মই ঘপকৈ নট ফিটিং কৰি দিওঁ কাৰণ মই অলপ কিবা এটা প্লেন কৰি আছোঁ মই বাইকৰ বডিটোৰ লগত নিজে মানে অলপ কিবা বডি কিবা এটা অলপ কৰিম আৰু এইটো এটা জাষ্ট গ্লিমছ এটা আছিলে তো এইটো চাগে টেম্পৰেলিকৈ লগাম আই হোপ ওলাই নাযায় তো বাইকখন চাগে ধুব লাগিব প্ৰথমতে যাওঁ বেছি দীঘলৰ ভিতৰত নহ'ব চাগে দেই আৰু তো এইকেইটা এতিয়া থওঁ তো বাইকখন ধুই লওঁ আপডেট আহি আছে বাইকখন ধোৱাৰ আগতে লগাই চাওঁ একচুৱেলি লগাই লওঁ বাইকখন ধোৱাৰ আগতে চাওঁ কোনডোখৰত লগাব লাগিব ষ্টাৰ্ট এটা কৰি লওঁ 100 টকা লিটাৰ অ'কে তো এতিয়া চাওঁ কোনডোখৰ কানাৰ্ডছকৈ লগালে ভাল লাগিব তো ইয়াত লগালে বস্তুটো এনেকৈ পৰি থাকিব কিন্তু ইয়াত লগালে বস্তুটো পাৰফেক্টলি মানে এয়াৰ পাছ হ'ব একচুৱেলি এইডোখৰ ৰেডিয়েটৰ গাৰ্ডটো যদি লগাই দিওঁ কভাৰটোত ৰেডিয়েটৰ কভাৰটোত তাকেও ভাবিছোঁ ফৰ দ্য টাইমিং আই গেছ ইয়াতে লগাম ৰেডিয়েটৰ কভাৰটো ফৰ দ্য টাইমিং এইটো ইয়াত বেছি পাৰফেক্টলি মানে ইন কাইণ্ড অফ এৰ'ডাইনামিক কাম কৰিব ইন কম্পেয়াৰ্ড টু ইয়াত চাওঁ ফৰ দ্য টাইমিং এইডোখৰত লগাওঁ দেন আৰু এটা পেয়াৰ কিনি কিনে ওপৰত লগাম যদি মোৰ যোনটো প্লেন আছে সেইটো সোনকালে নহয় চ' চাওঁ কি হয় বৰ্তমান ইয়াতে লগাওঁ দেন বাকী সৰু সৰুকেইটা লগাম এডজাষ্টমেণ্ট গণ্ডগোল হ'ল নেকি এইটো অলপ নামিব লাগিছিলে চাগে মই ঠিক কৰি তো এৰাব গৈ এইখিনি এৰি গ'ল ভাইৰেবল কাম এতিয়া এই গৰমত লগোৱা অলপ চলপ জল্দিকৈ কৰি দিলোঁ আৰু তো এতিয়া মই কৰিব লাগিব এইটো ভালকৈ এবাৰ মিলাই লওঁ দেই দেন ডাইৰেক্ট ফেব্ৰিক লগাই দিম এবাৰ
one quickly. Off perfectly. Then permanently fix korisu. Flex quick. Heavy got to buy the bullet hat on. It look at legend. For his series today. Itu saja all long ayo. Okay, so এইকেইটা ইয়াত লগাই দিলোঁ আৰু এটা ইয়াত লগাই দিম নেকি দেখিবলৈ অলপ ভাল লাগিব ভাবিছিলোঁ ইয়াত লগাম বুলি কিন্তু ইমান শ্বুট নকৰোঁ যিমান ইয়াত শ্বুট কৰিব চাওঁ কেইদিনটিকে বজাৰ চজাৰ পালে কোনো টানি দিব এনেও ৰাস্তাই ৰাস্তাই পালে এনেও বহুতে হিংসা কৰে নহয় এনেকুৱা বস্তু দেখিলে চাওঁ কেইদিনটিকে এইটো হ'ল ফাইনেল লুক একদম পূৰা লাগিছেনে পূৰা পেক একেবাৰে ভিডিঅ'টো ইমানতে সামৰোঁ